सर्दार राइज आपल दूर नाथक पेन्डेल सन्मुख अनुरोध जानसो आम बटलेन पेन्डेल सन्मुख अनुरोध राभा आसे माइनरीटी आसे बंगाली आसे गारो आसे राजवंशी आसे होइने बाप रे बाप सबे एक लगे आसे एने कहे हो लगे मोर लगत एजन बंधु आलोही आहिसे आपनालोगर आगत सिनाकी करि दिब बिचारिसु तेखेते त्रिपुरा सरकारर केबिनेट मंत्री देखात खरु किन्तु मंत्री केबिनेट आपनालोगे सबे हात सापरि दिब लागिब शुक्लाचरण नवाटिया तेखेते त्रिपुरार मंत्री मय आजि सभात उपस्थित आमार ईएम डॉक्टर नीलोद सरकारी डांगरिया আজি বহুত দিনৰ পৰা আমাৰ মইদুলে আহি প্লাই মোক কৈ আছে প্ৰতিভা বাইদেৱে কৈছে আমাৰ টিচিএলচিচিৰ চেয়ারম্যান বারে বারে মোক কৈছে যে তিন টিলাৰ ফালে আহিব লাগে আলুবুৰি ফালে আহিব লাগে মোৰ ভাই আয়ুবে কৈ আছে যে এই অঞ্চলত যোৱা ছয় মাহৰ ধৰি মোক আহিবলৈ মাতি আছে মই একচুৱেলি যোৱা বছৰে ভাবিছিলোঁ এই অঞ্চলত সব এৰিয়াতে একবাৰ মটৰচাইকেল লৈ ঘূৰিম বিভিন্ন জাতি জনগোষ্ঠীৰ লোক আছে গাঁওবিলাক চাব লাগে কিন্তু আজি মই নির্বাচনৰ সময়ত আহিছোঁ কিন্তু আপোনালোকক কথা দিছোঁ নির্বাচনৰ পিছত নির্বাচনৰ পিছে পিছে আৰু একবাৰ আহিম মই যেহেতু কোকৰাজাৰতে থাকোঁ বেছি দূৰ নহয় এই তিন টিলা আৰু বৈ যিখিনি গাঁও আছে সবটো ঘূৰিবলৈ এবাৰ আহিম মটৰচাইকেল লৈ পেলাই এতিয়া কথা হৈছে বিটিআৰ অঞ্চলত শান্তি আহিল সবে নিৰাপত্তা পালে আৰু এতিয়া সকলো জাতি জনগোষ্ঠীৰ সমস্যা সমাধান হ'ব লাগে যোৱা সতৰ বছৰত এই অঞ্চলৰ ৰাইজে বিপিএফক ভোট দিছে নাঙল পাৰ্টিক ভোট দিছে হয়নে নহয় বহুতে নাঙলক ভোট দিছে কিছুমানে তজতো ভোট দিছে তজতো ভোট দিছে নাঙলতে ভোট দিছে কিন্তু নাঙলে বিটিআৰ অঞ্চলৰ শান্তি আনিব নোৱাৰিলে
বিটিআর অঞ্চলৰ ৰাইজক নিৰাপত্তা দিব নোৱাৰিলে, বিটিআর অঞ্চলৰ ৰাইজৰ বিভিন্ন সমস্যাবিলাক সমাধান কৰিব নোৱাৰিলে। এই কাৰণে 2020 চনত বিটিআর অঞ্চলৰ ৰাইজে UPPL আৰু বিজেপিৰ চৰকাৰ আনিলে। UPPL বিজেপিৰ চৰকাৰ অহাৰ লগে লগে বিটিআর অঞ্চলত স্থায়ী শান্তি আহিল। এতিয়া বিটিআর অঞ্চলত কোনো ভয় কৰিব লগা নাই, আপুনি দিনতে যাওক বা ৰাতিও যাওক কোনো ভয় কৰিব লগা নাই। মোক তিনটিলা আৰু মুড়ি এই অঞ্চললৈ আমন্ত্ৰণ জনাই আছিলে, কিন্তু মই আহিব পৰা নাছিলোঁ। আৰু আজি দেখি আহি দেখিবলৈ পালোঁ যে ইয়াত এটা জনসমুদ্ৰ হৈছে, আৰু ইয়াত অকল বড়ো নহয়, ৰাজবংশী নহয়, সকলো জনগোষ্ঠী প্ৰথমবাৰ এনেকুৱা এটা মিলনভূমি দেখিবলৈ পাইছোঁ। খুব শান্তিৰে চবে বহি আছে, ইয়াত গাৰো আছে, ৰাভা আছে, কোচ ৰাজবংশী আছে, সূত্ৰধৰ আছে, মাইনৰিটি আছে, বঙালী আছে, বড়ো আছে, আৰু এই অঞ্চলটো আগুৱাই নিয়াৰ আমাৰ দায়িত্ব। 17 বছৰত BPF-এ এই অঞ্চলটো নেগলেক্ট কৰি থৈছিলে, বিভিন্ন জনগোষ্ঠীক ভয় খুৱাই UPPL আহিলে ঘৰ ভাঙিব, ইলেকশ্যন কৰিব, খেদি পঠাব, মাৰিব বুলি BPF-এ ভোট লৈ আছিলে। কিন্তু যোৱা 3টা বছৰ আমাৰ যি মৰম, আমাৰ যি সন্মান, আমাৰ যি শ্ৰদ্ধা আৰু সকলোকে লৈ আগবাঢ়ি যোৱা প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ যি মন্ত্ৰ সবকে সাথ সবকে বিকাশ, মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ যি এটা ভিজন, আৰু বিটিআর চৰকাৰৰ UPPL বিজেপিৰ যি এটা আঁচনি, ইয়াৰ দ্বাৰা সকলো উপকৃত হৈছে আৰু সকলো সন্তুষ্ট হৈছে। এইকাৰণে এই নিৰ্বাচনত কোনো প্ৰতিদ্বন্দ্বী নাই। আমাৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰী ডাঙৰীয়াই বিপুল ভোটত জয় হ'বলৈ গৈ আছে, এইটো নিশ্চিত হৈছে। মই কৈছোঁৱে 2020 চনতে নাঙলৰ ওপৰত ট্ৰেক্টৰ উঠিছে, আৰু অনাগত দিনত নাঙলৰ ছবি লৈ পেলাই ইলেকশ্যন খেলিবলৈ আৰু কোনো মানুহে নোলাব। থেংক ইউ।